অসমীয়াৰ হেপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন। ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে হেপাহৰ ৰঙালী গাদৰা ব্যাপক প্ৰস্তুতি চলিছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ নাৰায়ণপুৰৰ অসম অৰুণাচল সীমান্তৱৰ্তী ধেমাগড় নবোদয় বিহু দলৰ কৰ্মশালাত। ইতিমধ্যে অঞ্চলটোৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলক লৈ এই নবোদয় বিহু দলে ইতিমধ্যে প্ৰশিক্ষণ আৰম্ভ কৰিছে। কেমেৰা সহযোগীক মই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। খুব এটা আচলতে সুন্দৰ ৰূপত ইয়াত এই বিহু কৰ্মশালা অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছে। আমি পোনে পোনে বিহু কৰ্মশালাৰ মাজলৈ সোমাই যাবলৈ চেষ্টা কৰিছোঁ। নবোদয় বিহু দলে ইয়াত বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে। আমাৰ লগত প্ৰশিক্ষকগৰাকী আছে, তেখেত এগৰাকী সাংবাদিকো, সাংবাদিকতাৰ সমান্তৰালকৈ তেখেতে বিহু কৰ্মশালাত প্ৰশিক্ষণ প্ৰদান কৰি আছে। কি ক'ব, কেনেকুৱা অনুভৱ, খুব সুন্দৰ ৰূপত বিহু প্ৰশিক্ষণ প্ৰদান কৰি থকা হৈছে? নমস্কাৰ, প্ৰথমতে ND24 ধন্যবাদ জনাইছোঁ। এতিয়া যি পদূলিমুখত ৰঙালী বিহু আৰু এই অসমীয়াৰ বাপতিহাঁহৰ ৰঙালী বিহুক আদৰিবলৈ ৰাজ্যত ব্যাপক প্ৰস্তুতি চলিছে। সমান্তৰালভাৱে লখিমপুৰ জিলাৰ যি নামনি ভাগত নাৰায়ণপুৰৰ ধেমাগড়ৰ নবোদয় যুৱ সংঘৰ উদ্যোগত আমাক 20-দিনীয়া কৰ্মশালা এটি আয়োজন কৰি আমাক প্ৰশিক্ষণ দিবৰ বাবে মাতি আনিছিল আৰু সুন্দৰকৈ প্ৰশিক্ষণ চলি আছে। আৰু এই 20-দিনীয়া কৰ্মশালাত কমেও 200+ ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিছে। ইতিমধ্যে আমি তেখেতসকলক একেবাৰে নোৱাৰা অৱস্থাৰ পৰা এতিয়া যিমানখিনি অৱস্থা পাইছোঁগৈ আমি ভাবিছোঁ নিশ্চয়কৈ সফল হৈছোঁ। আমাৰ লগত উদ্যোক্তা আছে, আমি উদ্যোক্তাগৰাকীৰ পৰা জানিবলৈ চেষ্টা কৰিম। খুব সুন্দৰ ৰূপত বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে, কি ক'ব, কেনেকুৱা অনুভৱ? হয়, আমাৰ এক খুব সুন্দৰ অনুভৱ। আমাৰ এই নাৰায়ণপুৰৰ পুলিনাহৰণি বালিপথাৰ আৰু বালিপুখুৰী অঞ্চলৰ আমাৰ সমূহ ৰাইজ একত্ৰিত হৈ আমি ধেমাগড় বহুপথাৰ নবোদয় যুৱ সংঘৰ উদ্যোগত আমি বিহু ৰঙালী বিহু সন্মিলন উদযাপন কৰিবলৈ লৈছোঁ। তাৰ আগতীয়াকৈ আমি মাজোৰা আমি যি কৰ্মশালা আয়োজন কৰিছোঁ, গতিকে আমাৰ প্ৰথম অৱস্থাৰ পৰা যথেষ্ট সঁহাৰি বৃহৎ পুলিনাহৰণি বালিপুখুৰী আৰু বালিপথাৰ অঞ্চলৰ আমাৰ দেখিছে ইয়াতে
গোটেই অঞ্চলৰ পৰীক্ষাৰ্থীসকলে অংশগ্ৰহণ কৰিছে গতিকে আমি বহুত সুখী আমি এই ধেমাকৰ বৰপথাৰ নৱোদয় যুৱ সংঘৰ বিহু বাকৰিৰ পৰা সমগ্ৰ অসমবাসী ৰাইজলৈ আমি ৰঙালী বিহুৰ ওলগ যাচিছোঁ আশা কৰিছোঁ এই ৰঙালী বিহুৱে সকলোৰে মাজত মানে মিলাপ্ৰীতি তথা এনাজৰি সম্প্ৰীতিৰে বান্ধি ৰাখক আৰু আমি আমাৰ বহাগৰ ১৫ তাৰিখে আমি বিহু সন্মিলনৰ আয়োজন কৰিছোঁ সম্পূৰ্ণ অসমবাসী ৰাইজক আমি বিহু উদযাপন সমিতিৰ তৰফৰ হৈ আমাৰ বিহু বাকৰিলৈ আমি নিমন্ত্ৰণ জনাইছোঁ আৰু আমি অঞ্চলৰ এটা আমাৰ ক্ষোভ আছে আমি বহুদিনৰ পৰা এই পিছপৰা অঞ্চলত আমাৰ ইতিমধ্যে আমি দেখা পাইছে আপোনালোকে আমি পুৰেৰে মাটি কাটি মঞ্চ তৈয়াৰ কৰি আমি বিহু পাতি আহিছোঁ অন্যান্য নাট্য অনুষ্ঠানো আমি পাতোঁ আমি যথেষ্ট চৰকাৰৰ ওচৰত আবেদনো কৰিছোঁ কিন্তু আজিলৈকে আমি সঁহাৰি পোৱা নাই এইটো আমাৰ মনত বহুত দুখ তথাপিতো আমি সংস্কৃতিমান ৰাইজে একেলগ হৈ আমি অসমীয়া সংস্কৃতি জীয়াই ৰাখিবলৈ অসমীয়া জাতি ভাষা জীয়াই ৰাখিবলৈ আমি আপ্ৰাণ চেষ্টা কৰি আহিছোঁ আমি ইয়াতে আপোনালোকে দেখিবলৈ পাব পথাৰত আমি ভেটি নিৰ্মাণ কৰোঁ আকৌ আমি সেই ভেটি খহাই পেলাব লাগে আমাৰ কষ্টবিলাক স্থায়ী মঞ্চ নাই আমাৰ মাটি উঠাওঁ আকৌ খহাওঁ গতিকে ইমান কষ্ট কৰিও আমি অসমীয়া সংস্কৃতি ৰক্ষাৰ ক্ষেত্ৰত আমি পিছ পৰি যোৱা নাই আপোনালোকৰ যোগেদি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি এটা অনুৰোধ জনাম যাতে আমাৰ সংস্কৃতি ৰক্ষাৰ ক্ষেত্ৰত অকণমান অনুপ্ৰেৰণা যোগায় এই পিছপৰা অঞ্চলটোত ইয়াকে কৈ মই সমূহ ৰাইজক পুনৰ ৰঙালী বিহু লগ জনাইছোঁ তেওঁলোকে সীমিত যি সা সুবিধা সেই সীমিত সা সুবিধাৰে তেওঁলোকে বিহু কৰ্মশালাখন অনুষ্ঠিত কৰিছে তেওঁলোকে চৰকাৰী কৰ্তৃপক্ষলৈ অনুৰোধ জনাইছে যে তেওঁলোকক এটা স্থায়ী ঠিকনা লাগে স্থায়ী মঞ্চ লাগে আৰু তাৰে আশাত তেওঁলোকে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষলৈ আহ্বান জনাইছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।